মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, কি খবৰ তোমালোকৰ? ভালে আছা নিশ্চয়। ইমান কষ্ট কৰি তোমালোকে অনলাইনত পঢ়া শুনা কৰি আছা, তাৰ কাৰণে থেংক ইউ তোমালোকক। আজি আহা আমি এপ্লিকেশ্যন অফ ট্ৰিগনোমেট্ৰি এপিছড 15, এইটো ট্ৰিগনোমেট্ৰি মোৰ লাষ্ট এপিছড। ইয়াৰ পিছত আমি বেলেগ এটা লেচনলৈ যাম, ঠিক আছে? কোনটো কৰিলে ভাল পোৱা তোমালোকে মোক কমেণ্ট কৰি জনাবাচোন, আৰু লগতে মোৰ চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰিবা আৰু বেল আইকনটো তোমালোকে ক্লিক কৰিবা, তেতিয়া ন'টিফিকেশ্যনত মই তোমালোকৰ লগত কি কি কৰি আছোঁ তোমালোকে গম পাবা। গতিকে তোমালোকে সদায় মোৰ লগত থাকিব লাগিব, গতিকে তোমালোকে ছাবস্ক্ৰাইব কৰিবা। আৰু আজি আমি ত্ৰিগনোমেট্ৰি বাকী থকা আমাৰ 12-16 আজি তেন্তে আমি নাম্বাৰ 12 কৰিম। নাম্বাৰ 12 এবাৰ তোমালোকে কিতাপ ওলাই লোৱা আৰু বহী ওলাই লোৱা। এতিয়া কি কৈছে, এটা 7 মিটাৰ ওখ অট্টালিকাৰ শীৰ্ষৰ পৰা এটা কেবল স্তম্ভৰ শীৰ্ষৰ উত্থন কোণ 60 ডিগ্ৰী আৰু ইয়াৰ পাদৰ পতন কোণ 45 ডিগ্ৰী। স্তম্ভটোৰ উচ্চতা নিৰ্ণয় কৰা। অ'কে, তেতিয়াহ'লে আমি সেইটো কৰিব যাওঁ। 12 নম্বৰটো প্ৰথমতে আমি এইটোৰ ছবিটো শুদ্ধকৈ আঁকিব লাগিব। ডায়েগ্ৰামটো হৈ গ'লে সেইফালে মেথছটো হৈয়ে যায়, আৰু এইটো যদি হৈ যায় তোমালোকে ডাইৰেক্ট 5 মাৰ্কছ এটা পায়ে যাবা। এতিয়া 7 মিটাৰ ওখ অট্টালিকা, এইখিনি ধৰা আমাৰ ভূমি, ইয়াতে এটা অট্টালিকা আছে, কিমান কৈছে 7 মিটাৰ ওখ অট্টালিকাৰ শীৰ্ষৰ পৰা। ছাপ'জ আমি এইটো দিলোঁ অট্টালিকাটোৰ নাম এ বি দিলোঁ, ঠিক আছে? আৰু শীৰ্ষ কোনটো ক'ব, একেবাৰে ওপৰত থকাটো অট্টালিকাৰ ওপৰৰ পইণ্টটো হ'ব শীৰ্ষবিন্দু, আৰু তলৰটো কি হ'ব পাদবিন্দু, যিকোনো বস্তুৰ। এতিয়া কৈছে এটা শীৰ্ষৰ পৰা এটা কেবল স্তম্ভ আছে, এইখিনিতে আমাৰ এটা ধৰা এইটো এটা কেবল স্তম্ভ আছে, কেবল স্তম্ভ, ঠিক আছে? আৰু এইটোৰ নাম দিলোঁ ধৰা চি আৰু ডি দিলোঁ, ঠিক আছে? এতিয়া কৈছে শীৰ্ষৰ পৰা এটা কেবল স্তম্ভৰ শীৰ্ষৰ উঠনটো, ইয়াৰ শীৰ্ষলৈকে যিটো উঠন কোণ হ'ব। তেনেহ'লে ইয়াত উঠন কোণ আঁকিব হ'লে কি কৰিব লাগিব, আমি ভূমিৰ সমান্তৰালকৈ এডাল আমি ৰেখা টানি ল'ব লাগিব, ঠিক আছে? আমি অট্টালিকাটোৰ ওপৰত আছোঁ, তাৰমানে এই এটা 7 মিটাৰ ওখ অট্টালিকাৰ শীৰ্ষৰ পৰা এটা কেবল স্তম্ভৰ শীৰ্ষৰ উঠন কোণ কৈছে। গতিকে ইয়াৰ এই শীৰ্ষৰ পৰা এই শীৰ্ষলৈকে উঠন কোণ হ'ল আমাৰ 60 ডিগ্ৰী, ঠিক আছে? দেখিছা চাগে ভিডিঅ'টোত, দেখিছা নহয়, 60 ডিগ্ৰী, এইটো হ'ল কেবল স্তম্ভ, চি ডি হ'ল, এ বি হ'ল তোমালোকৰ অট্টালিকা, আৰু তাৰ উচ্চতা কিমান দিছে 7 মিটাৰ, আৰু চি ডি হ'ল কেবল স্তম্ভ, আৰু তোমাৰ এইখিনিতে এটা নাম দিওঁ, এ বি চি ডি ই দিলোঁ, এইটো ই দিলোঁ, তেনেকৈ এতে কি দিছে এ চি এ ই চি এ ই এই কোণটো দিছে 60 ডিগ্ৰী, আৰু এইটো শীৰ্ষৰ পৰা উঠন কোণ। আৰু কৈছে যে আৰু ইয়াৰ পাদৰ পতন কোণ, এই স্তম্ভটোৰ পাদবিন্দু কোনটো, এইটো তলৰটো পাদবিন্দু, ওপৰৰটো শীৰ্ষবিন্দু, গতিকে পাদৰ পতন কোণ বুলি কৈছে। পতন কোণ তললৈ যোৱাটো আমি পতন কোণ কওঁ, গতিকে এইফাললৈ যিটো কোণ কৰিছে এইটো হ'ব 45 ডিগ্ৰী, এইটো হ'ল 45 ডিগ্ৰী, অ'কে? এইখিনি তেন্তেহ'লে আমাৰ স্তম্ভটোৰ উচ্চতা ওলাব লাগে, স্তম্ভ মানে ইয়াৰ উচ্চতা ওলাব লাগে। মই এইটো অলপ পিন্ধি দেখি দিছোঁ, ঠিক আছে? এতিয়া আমাৰ ইয়াত কি কি কথা দিয়া আছে, যে চি ডি আমাৰ এ বি দিয়া আছে 7 মিটাৰ, এ বি যদি 7 মিটাৰ হয় তেন্তেহ'লে আমাৰ ই ডিটো 7 হ'ব, কাৰণ কিয় এইডালৰ পেৰেলেলকৈ এইডাল আমি টানিছোঁ, গতিকে এইখিনি বস্তু আমাৰ কিমান হ'ব 7 হ'ব,
গতিকে আমি কি পাইছো এ বি সমান ই ডি দুইটাই আমাৰ কিমান হ'ব সাত এইটো দিয়া আছে আমাৰ অংকটো ষ্টাৰ্ট হোৱা নাই জাষ্ট মই লিখিছো এতিয়া এইটো দিছে 45 ডিগ্ৰী এইটো তোমালোকে এইটো যেতিয়া আমি অনুভূমিক ৰেখাডাল টানিলো তেতিয়াহ'লে আমাৰ এইটো 90 ডিগ্ৰী হ'ল এইটোও 90 ডিগ্ৰী হ'ল গতিকে সেইটো এটা আমি সমকোণী ত্ৰিভুজ এইটো এটা এ চি ই সমকোণী ত্ৰিভুজ হ'ল আৰু এ ডি ইউ সমকোণী ত্ৰিভুজ হ'ল তাৰ পৰা আমি ওলাব পাৰোঁ পাইথাগোৰাছৰ সূত্ৰমতে আৰু যদি কোনোবাই বোলে নহয় মই তলৰটো কৰি ভাল পাওঁ ঠিক আছে তেতিয়াহ'লে এইটো 45 হ'লে এইটো 45 হ'ব কাৰণ এই দুটা বিপৰীত কোণ গতিকে এইটো ত্ৰিভুজো সমকোণী ত্ৰিভুজ হিচাপে লৈ টেন 45 ওলাব পাৰোঁ আমি এইটো আমি 45 এইটো আমি 45 হ'ব আৰু কিছুমানে যদি ওপৰৰ ত্ৰিভুজটো নলয় বোলে এইটোহে ল'ম মই তেতিয়াহ'লে সেনেকৈও কৰিব পাৰে তেতিয়া টেন 45 বিভাগটো এ বি বাই বি ডি মই অৱশ্যে ওপৰটোৱে ল'ম এতে আমি কি কি পাম দেয়াৰ ফৰ টেন অফ 45 ডিগ্ৰী টেনটো কিয় কৰিছোঁ জানানে টেন 45 পোৱাৰ লগে লগে তোমালোকে জানিবা যে দুটা ছাইড ইকুৱেল হৈ গৈছে দুটা ছাইড ইকুৱেল হ'লে আমাৰ বহুত সুবিধা আহি যাব এ টেন 45 আমি এইটো নকওঁ মই যে সেইটোৱে কম যিটো দিছে সেইখিনিৰ পৰাই কৰিম ইয়াৰ কাৰণে 45 যেতিয়া ত্ৰিভুজ এটা দিয়া থাকিব এই ট্ৰায়াংগলটোৰ এইটো হ'ল 90 ডিগ্ৰী 90 ডিগ্ৰীৰ অপজিটটো সদায় কি হয় হাইপটেনিয়াছ অতিভুজ বা কৰ্ণ আৰু যিটো ধৰা থিতা এটা কোণ দিয়া আছে থিতাটোৰ যিটো অপজিট বাহু হ'ব সেইটোক আমি লম্ব বা পাৰ্পেণ্ডিকুলাৰ বুলি কওঁ আৰু লগতে লাগি থকাটো কি বুলি কওঁ ভূমি বা বেছ বুলি কওঁ ঠিক আছে গতিকে আমাৰ এইটোৰ কি লম্ব কোণটো হ'ব এইটো হ'ব যদি মই এ ই ডি ত্ৰিভুজৰ কওঁ এ ই ডি ত্ৰিভুজৰ ক্ষেত্ৰত আমাৰ টেন 45 ডিগ্ৰী যদি ওলাওঁ তেতিয়াহ'লে আমাৰ কি আহিব লম্ব হ'ব ই ডি ই ডি বা ডি ই লিখিলেও হয় ই ডি বা ডি ই ঠিক আছে আৰু ভূমি হ'ব এ ই এতিয়া আমাৰ টেন 45 মানে কি 1 আৰু ই ডি ই ডিটো ই ডিটো আমি কি লিখিব পাৰোঁ 7 লিখিব পাৰোঁ ঠিক আছে ই ডিটো আমি 7 লিখিব পাৰোঁ কাৰণ কিয় ই ডি আৰু এ বি সমান 7 এইটো লাইনত মই লিখি থৈ দিছোঁ ঠিক আছে গতিকে এইটোত আমি কি লিখিম 7 বাই এ এইৰ জেগাত আমি বি ডিও লিখিব পাৰোঁ নে লিখোঁ ঠিক আছে আমি এ ইতে থাকিলোঁ দেয়াৰ ফৰ আমাৰ কি আহিব ক্ৰছ মাল্টিপ্লাই কৰিলে আহিব এ ই সমান 7 তাৰমানে এ ই এ ইউ 7ই হৈ গ'ল ইউ কিমান আহি গ'ল 7 আহি গ'ল ক'লো নহয় দুটা বাৰু ইকুৱেল আহি যাব 45 ডিগ্ৰী আমি লক্ষ্য কৰিম ঠিক আছে এতিয়া আমাক লাগে কি এ আমাক লাগে এ বি অট্টালিকা চি ডি কেবলটোৰ কেবল স্তম্ভটোৰ উচ্চতা লাগে ঠিক আছে আমি এইখিনিলৈকে আহিলোঁ এইখিনিলৈকে মুচিব পাৰোঁ এতিয়া আমাৰ ট্ৰায়াংগল আমাৰ এইটো কওঁ এন টেন অফ 60 ডিগ্ৰী কিমান লিখিম একেই লম্ব হৰণ ভূমি পাৰ্পেণ্ডিকুলাৰ বাই বেছ ইয়াতে লম্ব কোণটো হ'ব ইয়াৰ অপজিট ছাইড এইটো হ'ব গতিকে আমি কি লিখিম এ ই বাই অ চৰি চি ই বাই চি এইটো চি হ'ব চি ই বাই এ ই ঠিক আছে এইখিনি হৰণ এইখিনি লম্ব হৰণ ভূমি টেন 60 ডিগ্ৰী মানে আমি জানো ৰুট 3 আৰু চি ই আমি নাজানো আৰু এ ই আমি পাই ল'লো এতিয়া 7 গতিকে আমাৰ কিমান আহিল গতিকে আমাৰ আহিল চি ই কিমান আহিল ক্ৰছ মাল্টিপ্লাই কৰিলে তলত 1 আছে ক্ৰছ মাল্টিপ্লাই কৰিলে চি ই ইকুৱেল টু 7 ৰুট 3 তাৰমানে এইখিনি আহিল 7 ৰুট 3 আৰু এইখিনি কিমান আহিল 7 এতিয়া আমাক কি লাগে এতিয়া আমাক গোটেই চি ডিটো লাগে দেয়াৰ ফৰ স্তম্ভ কেৱল স্তম্ভ চি ডি ইকুৱেল টু কিমান আহিব এ ই প্লাছ ই ডি এ ই এইটো 1 বুলি ক'লোঁ আৰু এইটো 2 বুলি ক'লোঁ হয়নে
AE কাম কিমান পালো 7 বাই ED টো আগত লিখিব পাৰা বুলে মই A এটো আমি কি পালো C কেবল গুটে স্তম্ভটো আমি কি পালো CD CD মানে কি লিখিলো CE plus E ED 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 টো আমাৰ এটো ওয়ান নহয় আগৰ টো ED এটো ব্যৱহাৰ কৰিছো আমি ইয়াতে ED টো আমি কি পাইছিলো ED টো আমি 7 পাইছিলো কিহৰ কাৰণে যে AB সমান ED আছে এই লাইনটো আমি আগতে পাইছো মুছি দিলো মই AB সমান ED এটো এটা সমান্তৰিক হৈ নহল জানো গতিকে ইয়া বিপৰীত বাহুবোৰ সমান হ'ব গতিকে এইখিনি 7 আমাক দিয়া আছে গতিকে এইখিনিও 7 হয় গতিকে আমি মানটো বহাই দিলো কিমান পালো CE পালো 7 root 3 আৰু ED পালো 7 7 টো কমন লোৱা ই থাকিব root 3 plus 1 মিটাৰ দিলে মিটাৰ সেন্টিমিটাৰ দিলে সেন্টিমিটাৰ জি দিয়ে এতে দিছে আমাক মিটাৰ গতিকে আমাৰ আহিল মিটাৰ ইউনিটটো লিখিব নাপাহৰিবা এইটো হ'ল আমাৰ 12 নম্বৰ মেথটো ঠিক আছে তোমালোকে কিমান ইজি ট্ৰাই কৰিলে একদম ইজি ঠিক আছে তোমালোকে ভিডিঅ'টো আকৌ ৰিপ্লে কৰি দুবাৰ তিনিবাৰ কৰি কৰিবা মেথটো তোমালোকে ইয়াৰ পাৰা হৈ যাবা এনেধৰণৰ মেথছে পৰীক্ষাত আহি থাকে আৰু ইয়াত বিভিন্ন ধৰণৰ দিয়া থাকিব যে 12 হৈ গ'ল আমি 13টো 13টো কি কৈছে 13টো তোমালোকে কিতাপ ওলাই লৈছা নহয় কিতাপ ওলাই লোৱা বহি ওলাই লোৱা এটা 75 মিটাৰ ওখ লাইট হাউচৰ শীৰ্ষৰ পৰা পৰ্যবেক্ষণ কৰাত সাগৰৰ সমতাত দুখন জাহাজৰ পতন কোন ক্ৰমে 30 ডিগ্ৰী 45 ডিগ্ৰী যদি লাইট হাউচটো একেফালে এখন জাহাজ আনখনৰ ঠিক পিছফালে থাকে তেতিয়া জাহাজ দুখনৰ মাজৰ দূৰত্ব ওলাব লাগে ঠিক আছে আমি সাগৰৰ সমতা এইখিনিত আমি এইখন ধৰা সাগৰৰ এইটো সমতা ইয়াত এইটো এটা লাইট হাউচ আছে দেখা পাইছেনে ভিডিঅ'টোত ঠিক আছে অঁ লাইট হাউচ অলপ তেৰ বেকা হ'ব পাৰে এইটো হ'ল লাইট হাউচ এইটোৰ নাম দিলোঁ মই এ বি আৰু লাইট হাউচটো দিছে 75 মিটাৰ বুলি 75 মিটাৰ ওখ লাইট হাউচৰ শীৰ্ষৰ পৰা ইয়াৰ পৰা আমি পৰ্যবেক্ষণ কৰিম সাগৰৰ সমতাত দুখন জাহাজৰ পতন গ'ল এইখন এইখিনিতে এখন জাহাজ আছে এইখিনিতে এখন জাহাজ আছে ছাপ'জ ঠিক আছে এইখিনিতে দিলোঁ আমি নাম এইটো চি এইখিনিতে ডি দুখন জাহাজ ঠিক আছে চি ডি দুখন জাহাজ তেন্তেহ'লে লিখিব পাৰা তোমালোকে যে কি চি আৰু ডি দুখন জাহাজ ঠিক আছে আৰু এ বি হ'ল লাইট হাউচ লাইট হাউচটোৰ 75 মিটাৰ এইটো দি দিছে আমাক এতিয়া আমাক কৈছে এখন আনখনৰ পিছফালে আছে পতন কোণ কৈছে 30 ডিগ্ৰী আৰু 45 ডিগ্ৰী আকৌ 45 ডিগ্ৰী দিলে আমাৰ ভালেই হ'ল এইটো 30 ডিগ্ৰী আৰু এইখিনিতে এইটো পইণ্ট ধৰা এইটো আহি গ'ল 45 ডিগ্ৰী ঠিক আছে আমাক সেইটো দি দিছে কি দিছে এ চি ডি পতন কোণ এ চি ডি 30 ডিগ্ৰী আৰু পতন কোণ এ ডি বি 45 ডিগ্ৰী ঠিক আছে 45 ডিগ্ৰী অ'কে দেয়াৰ ফৰ আমি কি পাম এতিয়া টেন 45টো আমি আগতে ওলাই পেলাম কাৰণ আমি জানো 10 45 ওৱান তেতিয়া দুটা পাব ইকুৱেল আহি যাব আমি এতিয়া আমাক বেলেগ কথা আৰু দিয়া নাই তেন্তে জাহাজ দুখনৰ মাজৰ দূৰত্ব তাৰমানে চি আৰু ডি ওলাব দিছে চি ডিৰ মাজৰ দূৰত্ব তাৰমানে চি ডি ইকুৱেল টু কিমান ওলাব দিছে ঠিক আছে আমি এতিয়া কি পাম দেয়াৰ ফৰ টেন অফ 45 ডিগ্ৰী ইকুৱেল টু কি পাম টেন অফ 45 ডিগ্ৰী চিটো এইখিনিতে দেখোঁ আমি পালোঁ 10 45 বুলি কোৱাৰ লগে লগে এ ডি বি ত্ৰিভুজ এইখিনিলৈকে এ ডি বি ত্ৰিভুজ তেনেহ'লে কি আহিব এ বি ইয়াৰে সন্মুখৰটো লম্ব হ'ব পাৰ্পেণ্ডিকুলাৰ বাই বেছ এইটো এ বি বাই ডি বি 10 45 মানে কি 1 ইকুৱেল টু এ বি মানে 75 লিখি দিব পাৰোঁ এ বি মানে 75 ডি বি
কি পালো আমার ডি বিউ কিমান পালো ক্রস মাল্টিপ্লাই করলে 75 তার মানে এইখিনিও 75 আকুতে সমান যেন দেখা নাই আসলতে ম্যাথমেটিক্যালি এ বি আর বি ডি সমান ঠিক আছে গতিকে আমি কি পালো এইখিনিও আমি কিমান পালো 75 এইখিনি প্রায় এইখিনি লৈ আমি পালো 75 মিটার এটো মিটার থাকিব পিছত আমি মিটারটো লিখি দিম এতিয়া আমার আহিল টেন 60 ডিগ্রি এন্ড টেন অফ 30 ডিগ্রি এইটো কিমান দিছে 30 ডিগ্রি টেন 30 ডিগ্রি বুলি কোৱাৰ লগে এইটো বা হ'ব এইটো এই ত্ৰিভুজটো এ চি বি ত্ৰিভুজটো বুজি পাইছা নহয় এ চি বি ত্ৰিভুজটো এইটো সাগৰৰ সমতল সমতলত এইটো এ বি হ'ল লাইট হাউচ লাইট হাউচ থাকে তাৰে পৰা পৰ্যবেক্ষণ কৰি থাকে লাইট হাউচৰ একদম ওপৰৰ পৰা সাগৰৰ সমতলত দুখন চি আৰু ডি জাহাজ আছে সেই জাহাজ দুখনৰ পতন কোণ কি বুলি কৈছে আমাক কৈছে যে 30 ডিগ্রি আৰু 45 ডিগ্রি তেতিয়াহ'লে সেই জাহাজ দুখনৰ চি আৰু ডিৰ মাজৰ দূৰত্ব আমাক ওলাব দিছে গতিকে আমি কি কৰোঁ 10 45 ওলালোঁ আৰু এ বি সেই স্তম্ভটোৰ উচ্চতা আমাক 75 দিছে এতিয়া আমি পাই গ'লোঁ বি ডিও 75 এতিয়া 10 30 ডিগ্রি কওঁতে এইটো ত্ৰিভুজ আহিব কি আহিব এ বি বাই চি বি এইবাৰ চি বি আহি গ'ল ঠিক আছে এই গোটেইটো আহি গ'ল এইটো নহয় এইটোহে ত্ৰিভুজ বুজিছা আগৰটো আছিল এইটো ত্ৰিভুজ সৰুটো এ ডি বি এতিয়া 10 30 ডিগ্রি মানে কি 1/√3 মেথছকেইটা একদম ইজি তোমালোকে ট্ৰাই কৰিলে পাৰি যাব লাগে এ বি মানে কিমান 75 চি বি মানে নাজানো এতিয়া আমি ক্ৰছ মাল্টিপ্লাই কৰিলোঁ চি বি কিমান আহিল √3 75√3 চি বি মানে এই গোটেইখিনি 75 এইখিনিৰ পৰা এইখিনিলৈকে এইখিনিলৈকে আমাক এতিয়া কি লাগে চি ডি therefore cd এই কোণ লাগে cd cd বুলি কোৱাৰ লগে গোটেই ডাঙৰখিনি বিউ এইখিনি কৰিলে cd আহি যাব গতিকে cd সমান কি লিখিম cb minus bd cb minus bd এতিয়া c cb আমাক cd লাগে cb টো ওলাই পেলালো কিমান 75 √3 আৰু বি ডি ওলাই পেলালো কিমান 75 গতিকে আমি কি কমন ল'লো 75 কমন ল'লো √3 মাইনাছ 1 মিটাৰ দিলে মিটাৰ চেণ্টিমিটাৰ দিলে চেণ্টিমিটাৰ ঠিক আছে আনচাৰটো আমাক সেইটোৱে দিছে হ'লা আমাক দিছে 75 √3 - 1 ওকে তোমালোকে এইটো ট্রাই কৰিবা দুবাৰ তিনিবাৰ কৰি চাবা দেখিবা পাৰা গৈছা এইবাৰ আমাৰ কোনটো নাম্বাৰ আহিল এইবাৰ আহিল 12 13 এইবাৰ 14 নাম্বাৰ 14 নাম্বাৰ 14 কি কৈছে ইয়াত পিকচাৰটো আঁকি দিয়া আছে ঠিক আছে আৰু ভাল হৈছে তথাপি মই আৰু আঁকি দিছোঁ ধুনীয়াকৈ 1.2 মিটাৰ ওখ ছোৱালীয়ে ধৰা ভূমিত এইজনী এজনী ছোৱালী তাইৰ হাইট হ'ল 1.2 মিটাৰ ঠিক আছে ওখ ছোৱালীয়ে ভূমিৰ পৰা 88.0 মিটাৰ উচ্চতাত থকা এই ভূমি এইটো হ'ল ভূমি ভূমিৰ পৰা তাই থিয় হৈ আছে আৰু এই উচ্চতাত আকাটল এৰামিকা হ'ব পাৰে তোমালোকে একো সেইটো কথা নাই আমাৰ ঠিক আছে 88 মিটাৰ উচ্চতাত থকা তাৰমানে এইখিনিৰ পৰা এইখিনি হ'ল 88.2 মিটাৰ উচ্চতাত থকা অনুভূমিক ৰেখা এইখিনিৰ পৰা এইটো 82 ইয়াৰ অনুভূমিক ৰেখাটো হ'ল এইটো ইয়াৰ সমান্তৰালকৈ ইয়াৰ সমান্তৰালকৈ হ'লে এনেকৈ হ'ব এইটো হ'ব অনুভূমিক ৰেখা এতিয়া অনুভূমিক ৰেখা বেলুন লৰি আছে
তাহলে ধরা এইখিনি এইটো বেলুন, এই বেলুনটো লৰি লৰি আছে, বতাহত লৰি আছে, ছোৱালীজনীৰ চকুৰ পৰা বেলুনটোৰ উঠন কোণ যিকোনো মুহূৰ্তত ধৰা বেলুনটোৰ উঠন কোণ এইখিনি মানত লৰি থাকোঁতে এই ছোৱালীজনীৰ এই ছোৱালীজনী এতিয়া চাবা ছোৱালীজনীয়ে কৰ এই এইখিনি হ'ল তাইৰ চাব তাইৰ ইয়াৰ পৰা ঠিক আছে সেইকাৰণে আমাক এইখিনি কি দিছে এইটো 60 ডিগ্ৰী এইখিনিৰ পৰা এইটো 60 ডিগ্ৰী আঁকাটো অলপ বেয়া হৈছে এইখিনি হ'ব আমাৰ 60 ডিগ্ৰী আৰু এতিয়া চোৱা এইখিনিৰ পৰা এইখিনিলৈকে আমাৰ কিমান উচ্চতা হ'ব এতিয়া আমি নামবোৰ আমি নিজৰ পৰা দি দিম ঠিক আছে আমি নামবোৰ আমি নিজৰ পৰা দিম এতিয়া ধৰা এইখিনি উচ্চতা কিমান হ'ব আমি যদি এই স্তম্ভটো লিখোঁ এ বি দিলোঁ আৰু এইটো দিলোঁ এইটো নিদিলেও হয় তথাপি এইটো দিলোঁ ছোৱালীজনী দিব লাগিব চি এ বি চি ছোৱালীজনী গাৰ জি দিওঁতে ঠিক আছে এ বি চি এইটো দিলোঁ ডি এইটো দিলোঁ ই ঠিক আছে এতিয়া আমি এইটো দিলোঁ ই আৰু এতিয়া কথা হ'ল কি ইটো লিখাৰ আগতে মই এটা বস্তু লিখি দিওঁ এই গোটেই এই লাইনডাল এইখিনিৰ পৰা এইখিনিলৈ এইডাল একে সমান এইটো যদি আমি এটা নাম দিওঁ এইটো ধৰা ই দিলোঁ আৰু এইটো যদি এফ দিওঁ তেন্তে মানে আমাৰ কি আহিব ডি এফ সমান এ বি সমান 88.2 আহিব ঠিক আছে গতিকে দুইটা আমাৰ সমান গতিকে আমি কি পাম যে আমাক কি দিয়া আছে এ বি এ বি সমান এ বি হ'ল 88.2 মিটাৰ ঠিক আছে 88.2 মিটাৰ এতিয়া মই দেখিছা ভিডিঅ'টো কৰি থাকোঁতে ঘামি গৈছোঁ মই ফেনখন অফ কৰি থৈছোঁ কাৰণ ফেনখন চলি থাকিলে ছাউণ্ডটো তাত আহি যায় তোমালোকে শুনো শুনাত অসুবিধা পাবা বুলি মই গৰমটো সহ্য কৰিছোঁ গতিকে তোমালোকেও তাৰ বিনিময়ত ভালদৰে পঢ়া শুনা কৰি ভাল ৰিজাল্ট কৰিবা ঠিক আছে 88.2 এতিয়া আমাৰ ছোৱালীজনী জি চি জি চি কিমান দিছে যে 1.2 মিটাৰ যদি জি চি ইমান হয় তেন্তেহ'লে ই এফো কিমান হ'ব 1.2 হ'ব এইখিনি 1.2 হ'লে এইখিনিও 1.2 হ'ব এইখিনিও আমাৰ 1.2 হ'ব এইখিনিও আমাৰ 1.2 হ'ব গতিকে এইখিনি কিমান আহিব অ' চৰি এইটো এটা নাম দি দিওঁ এ বি চি ডি ই জি এইচ দি দিওঁ এতিয়া আমাৰ যদি আমাক ডি ই লাগে ডি ই ডি ই মানে কি এ এইচ ডি ই মানে আমাৰ এ এইচ গতিকে সেইটো কিমান আহিব এ এইচ সমান কিমান আহিব সেই গোটেইটো দীঘলটো সমান এইখিনিতে দিওঁ 88.2 মাইনাছ এই এইচটো লাগে আমাক ডি ই সমান এই বস্তুটো লাগে এই ডি ই বা এ এইচ সেইখিনি কিমান হ'ব গোটেই দীঘলটো তাৰমানে 88.2 মাইনাছ 1.2 তাৰমানে কিমান আহিব 87 গতিকে এইখিনি আমাৰ আহিব 87 এইখিনি হ'লে সেইখিনি হ'ব কিন্তু ইয়াত আৰু এটা কথা কৈ থৈ দিছে যে ছোৱালীজনীৰ চকুৰ পৰা বেলুনটোৰ উঠন কোণ যিকোনো মুহূৰ্তত 60 ডিগ্ৰী আৰু কিছু সময়ৰ পিছত উঠন কোণ 30 ডিগ্ৰী এই ছোৱালীজনীৰ চকুৰ পৰা কিছু সময়ৰ পিছত চাপোজ এইটো বিন্দুত আমাৰ আহি গ'ল 30 ডিগ্ৰী ঠিক আছে ছবিটো তোমালোকে 2-3 বাৰ আঁকিব বুজি পাই যাবা তেন্তেহ'লে আমাৰ কি কৈছে যে বেলুনটোৱে সেই সময়ছোৱাত পৰিভ্ৰমণ কৰা দূৰত্ব তাৰমানে এ ডি ওলাব লাগে এৰ পৰা ডি লৈ কিমান হ'ল এ ডি সমান কিমান ওলাব লাগে ঠিক আছে এতিয়া আমি মেথছটো কৰিম এইখিনি আমি উলিয়াই ল'লোঁ একো নাই এইখিনি মেথছ নহয় এইখিনি ঠিক আছে এনেই ডায়েগ্ৰামটো চয় চাই আমি আঁকিলোঁ এতিয়া এতিয়া কি লিখিম আমাৰ টেন লিখিম খালী অংকবিলাকত আমি কি লিখোঁ দেখিছা টেন আহিব চাইন আহে চাইনো আহে টেন অফ 60 ডিগ্ৰী টেন অফ 60 ডিগ্ৰী আমি কি লিখিম এইটো ত্ৰিভুজ জি ই ডি ত্ৰিভুজ গতিকে এইটোত কিমান আহিব ডি ই বাই ডি ই বাই জি ই এতিয়া টেন 60 ডিগ্ৰী মানে কি ৰুট থ্ৰী
আৰু ডি ই মানে কিমান 87 আৰু জি ই টো আমি নাজানো এতিয়া আমাৰ কিমান আহিল জি ই এইখিনি গতিকে আমাৰ কিমান আহিল root 3 জি ই সমান 87 ক্রস মাল্টিপ্লাই কৰি এটা জি ই কিমান আহিল 87 বাই root 3 এটা root 3 টো আমি নহুৱা কৰিম গতিকে আমি কি কৰিম জি ই সমান আমি কি কৰিলো 87 এটাও root 3 দিলো আৰু তলটো root 3 দিলো তাৰ মানে কি আহিল তাৰ মানে আমাৰ আহিল root 87 root 3 আৰু তলত থাকিল 3 এতিয়া এটো কেনচেল যাব কিমান যাব 3 দুগুণ 6 3 9 27 29 তাৰ মানে আমাৰ এখিনি আহিল 29 root 3 জি ই কিমান আহিল জি ই এখিনি আহিল 29 root 3 এতিয়া আমাক লাগে কিন্তু এ ডি বা ডি এ এতিয়া আমি 10 30 ডিগ্রি যাও ঠিক এইটো লরে এ লাইনটো থাকো জি ই এখিনি থাকো এখিনি পৰা আমি মুছি দিলো এটো এক বুলি লিখি থব পাৰি এক বুলি লিখি থলে ভাল হ'ব নহয় জানো এক বুলি লিখি থলো এতিয়া আমি কি লিখিম 10 of 30 degree 10 30 degree কি আহিব 10 30 degree আমাৰ একে আহিব এইটো ত্ৰিভুজ হ'ব তেতিয়া এ জি এইচ এ জি এইটো এইচ লিখি থৈছোঁ মই এ জি এইচ এ জি এইচ ত্ৰিভুজৰ কি আহিব 10 30 degree একে পাৰ্পেণ্ডিকুলাৰ বাই বেচ তাৰমানে লম্ব হৰণ ভূমি এতিয়া লম্ব কোনটো হ'ব এইটো এ এইচ এ এইচ আই কি আহিব এইচটো তোমালোকে দেখা নাই দৰে লিখিছে মই মুচি অলপ ভালকৈ লিখি দিওঁ দেই এইটো আহিব এনেকৈ এই পইণ্টটো এইচ আৰু এইখিনি আহিব এইখিনিৰ পৰা এইখিনি 1.2 আৰু এই গোটেইখিনি হ'ল 88.2 ঠিক আছে এইবাৰ দেখিছে আপোনালোকে এতিয়া আহিল এইচ এ এইচ বাই কি লিখিম জি এইচ জি এইচ 10-30 ডিগ্ৰী মানে কি 1/√3 আৰু এ এইচ এ এইচ আৰু ডি ই একে বস্তু গতিকে 87 ঠিক আছে এ এইচ ইকুৱেল টু ডি ই ইকুৱেল টু 87 এইটো আগত আমি পাই গৈছোঁ ঠিক আছে 87 আৰু লিখিলোঁ জি এইচ নাজানো জি এইচ নাজানো এতিয়া আমি ক্ৰছ মাল্টিপ্লাই কৰোঁ কিমান আহিব জি এইচ ইকুৱেল টু 87 root 3 87 root 3 এবাৰ আমি এইটো দিলোঁ 2 1 আৰু 2 এতিয়া আমাক কি লাগে আমি পালোঁ জি এইচ চোৱা এই জি এইচখিনি পালোঁ আৰু জি ই পালোঁ আমাক কি লাগে ই এইচ এ ডি মানে ই এইচ দেয়াৰফৰ কি লাগে দেয়াৰফৰ ই এইচ ই এইচ মানে ডি এ এ ডি এ ডি লাগে বেলুন দুটাৰ এই দূৰত্বটো এ ডি এ ডি মানে কি ই এইচ এ ডি মানে ই এইচ এইটো সমান এইখিনি এইখিনি সমান এইখিনি আৰু এইখিনি সমান এইখিনি যিহেতু এইটো এটা সমান্তৰী ঠিক আছে ই এইচ এতিয়া ই এইচ মানে কি লিখিম আমি গোটেই জি এইচ মাইনাছ ই এইচ মাইনাছ ই এইচ বুজি পাইছানে যে আমাক লাগে এই বেলুন দুটা অনুভৱ যে উৰি লৰচৰ কৰি আছে সেই ওপৰত অট্টালিকাটোৰ ওপৰত সেই বেলুন দুটাৰ মাজৰ দূৰত্বটো লাগে তে সেই দূৰত্বখিনি এ ডি মানে কি ই এইচ আমি তাৰে পৰা ওলাম গতিকে এই ই এইচ মানে কি এই গোটেই জি এইচ মাইনাচ জি ই তে জি এইচ আমি ওলাই থৈ দিছোঁ কিমান 87 root 3 আৰু জি ই মানে কি ওলাই থৈছোঁ জি জি ই চৰি আমাক লাগে ই ই এইচ আমাক কি লাগে জি এইচ মাইনাচ এইটো জি ই চৰি এইটো জি ই লিখিব লাগিছিল ভুল কৰি এইচ লিখিলোঁ জি ই এই জি এইচ
minus ge ehini korile ami es pam es mane hol da ad homan es homan samantarik tu biporit pao homan es ad homan gotike es ulabole ei gute ehini byog gs minus ge thik ase ge mane 29 root 3 pao gotike amar ki ehil root 3 common lolu ki palu 87 minus 29 gotike amar ki ehil 79 per 9 minus kora 8 aru ipale ki mane ki 7 or per 2 5 58 root 3 meter gotike amar answer tu ki ehil 58 root 3 meter etu amar 14 আর দুটা আছে মাত্র বেশি নাই আমার 58 root 3 ঠিক আছে তোমালোকে ম্যাথটো দুবার ডিভাইড কৰিবা পাৰা হৈ যাব পুৰা আর ডায়াগ্ৰামটো দেখিছা নিশ্চয় ডায়াগ্ৰামটো তোমালোকে দুই তিনিবাৰ আকিবা পাৰি যাবা একদম ইজি ডায়াগ্ৰামটো আকাৰ লগে লগে সব পাৰি যায় এবাৰ আমি নাম্বার 15 টো কৰিম ঠিক আছে নাম্বার 15 Number 15 to keep us there. Number 15 there. Eta kun putya khai por into eta rasta road eta ekhane amake kore se eta stombhor padobindu loi ekhinte eta stombho ase ora ekhinte eta stombho ase etu stombho স্তম্ভ দু তলৰ টো কি হ'ব পাদবিন্দু ওপৰৰ টো শীর্ষবিন্দু গতিকে এই স্তম্ভৰ পাদবিন্দুৰ পিনে ৰাস্তাটো গৈ আছে তাৰ পিছত কৈছে কি স্তম্ভৰ আগৰ স্তম্ভটোৰ শীৰ্ষত এইখিনিতে এজন মানুহ আছে স্তম্ভটোৰ ওপৰত উঠি আছে হ্যাঁ এইটো ৰাস্তা এটা স্তম্ভ আছে তাৰ ওপৰত মানুহটো উঠি আছে মানুহটো থিয় হৈ সুখম গতি মানে জানা নহয় সাইন্সত পেছা যে একে সময়ত একে সমান দূরত্ব অতিক্রম কৰাকে সুখম গতি কৰে বুলে যে এখন গাড়ীয়ে যদি সমান সমান সময়ত সমান সমান দূরত্ব অতিক্রম কৰে সুখম গতি বুলি কয় ঠিক আছে সুখম গতি স্তম্ভটোৰ পাদবিন্দুৰ ফালে আগবাঢ়ি থকা ধৰা এইখন গাড়ী আগবাঢ়ি গৈ আছে স্তম্ভটো আগবাঢ়ি গৈ থকা এখন গাড়ীৰ পতন কোণ 30 ডিগ্রি এইখিনি বা এইখিনি লৈ চালে যে এইটো এই গাড়ীখন 30 ডিগ্রি সাপোজ এই গাড়ীখন এ গাড়ীখন এ লিখিলো 30 তাৰপিছত কৈছে 6 ছেকেণ্ড পাছত ধৰা এইখিনি মানত 6 ছেকেণ্ড পাছত তাৰ মানে ই কৈছে গাড়ীখনৰ পতন কোণ 60 ডিগ্রি পালে এইখিনি বা এইখিনি পালে 60 ডিগ্রি এইখিনি বা এইখিনি কি কলে সময় কৈছে 6 ছেকেণ্ড দূরত্ব নাই কোয়া দেই 6 সেকেন্ড সময় কৈছে সর পতন কোণ 60 এই বিন্দুটোৰ পৰা স্তম্ভটোৰ পাদবিন্দু ঢুকি পাবলৈ তাৰ মানে এই বিন্দুটো যদি দিও মই বি বিৰ পৰা ধৰা এটো সি দিও আৰু এটো ডি দিও ঠিক আছে বিৰ পৰা সি লৈ পাবলৈ হলে গাড়ীখনৰ সময় কিমান লাগিব কৈছে ইয়াৰ পৰা ইয়ালে পাওঁতেতো আমাৰ 6 সেকেন্ড বুলি কৈছে ইয়াৰ পৰা ইয়ালে কিমান লাগিব কৈছে ঠিক আছে তেতিয়াহ'লে আমি এইটো ধৰি ল'ব পাৰোঁ যে এইখিনিৰ পৰা এইখিনিলৈ টি ছেকেণ্ড লাগে বুলি ধৰি ল'ব পাৰোঁ আমি পাৰোঁনে আমি এনে ধৰি ল'লোঁ টিটো ওলাব লাগিব তাৰমানে তে আমি প্ৰথমতে এনেকৈ লিখি ল'ব পাৰোঁ যে আমি এনেকৈ লিখোঁ যে এৰ পৰা বি লৈ যাওঁতে সময় লাগে যাওঁতে সময় লাগে সমান 6 ছেকেণ্ড ঠিক আছে দেয়ারফর এৰ পৰা বি লৈ তোমাৰ বেগ কিমান হ'ব দূৰত্ব হৰণ সময় এৰ পৰা বি লৈ দূৰত্ব এ বি বাই 6 এখিনি ক্লিয়ার এখিনি সাইন্সৰ পৰা লগাই দিছে আৰু তোমালোকে এইখিনি নাইনত পাই গৈছা
যে কি এ পৰা বি লৈ বেগ হল এ বি বাই সিক্স আকৌ চোৱা এইটো ধৰি ধৰিলো মই ওৱান আকৌ কৈছে বিৰ পৰা সি লৈ যাওঁতে সময় লাগে আমাৰ টি ধৰিলো টিটো আমি ধৰোঁ ধৰোঁ বুলি এতিয়া দেখিলোঁ ধৰোঁ বিৰ পৰা সি লৈ যাওঁতে সময় লাগে টি ছেকেণ্ড ডেৰপৰ কি হ'ব বিৰ পৰা সি লৈ বেগ কিমান হ'ব দূৰত্ব হৰণ সময় বিৰ পৰা সি লৈ দূৰত্ব কি আহিব বি চি বাই টি এইটো আহিল টু আকৌ কি কৈছে যে বেগটো সুষম বেগত গৈ থকা বুলি কৈছে গতিকে এক আৰু দুইৰ পৰা আমি কি পাম এক আৰু দুইৰ পৰা এই দুটা বস্তু সমান পাম এ বি বাই সিক্স ইকুৱেল টু বি চি বাই টি এইটো আমি সমান পাম এই দুটা আমি সমান পাম এটা হ'ল আমি বেগ লিখিলোঁ এ বি বাই সিক্স আৰু এইটো লিখিলোঁ বি চি বাই টি আৰু দুইটা সমান লিখিলোঁ বাছ সেইখিনিয়ে একদম ইজি এ বি বাই সিক্স আৰু বি চি বাই টি ইকুৱেল বুলি লিখি দিলোঁ ডাইৰেক্ট লিখি দিলেও কথা নাই এইখিনি প্ৰব্লেম মই বুজি পাওঁ এইখিনি লিখিব পাৰোঁ অ'কে লিখিব পাৰা তে আমি এতিয়া কি কৰোঁ আকৌ টেন টেনলৈ যাওঁ আমি ঠিক আছে আমি এইখিনি মুচি দিলোঁ টেনলৈ যাওঁ এতিয়া কি পাম দেয়াৰ ফৰ টেন অফ থাৰ্টি ডিগ্ৰী কি আহিব পাৰ্পেণ্ডিকুলাৰ বাই বেছ লম্ব সৰল তুমি টেন থাৰ্টি ডিগ্ৰী বুলি কওঁতে কোনটো ট্ৰায়েংগল আহিব এ চি ডি এইটো এইটো ত্ৰিভুজ আহিব গতিকে আমাৰ লম্ব কোনটো হ'ব ইয়াৰ সন্মুখৰটো এইটো চি ডি চি ডি বাই কি আহিব এ চি এ চি গোটেইটো আহিব কাৰণ টেন থাৰ্টি ডিগ্ৰী কৈছে নহয় এইখিনিলৈকে আহিছে ঠিক আছে এতিয়া টেন থাৰ্টি ডিগ্ৰী মানে কি ওৱান বাই ৰুট থ্ৰী ওৱান বাই ৰুট থ্ৰী আৰু চি ডি চি ডি চি ডি স্তম্ভটো কিবা দিছিলে নেকি আমাক দিয়া নাই হ'বলা নাই দিয়া চি ডি বাই এ চি ঠিক আছে এ চিয়ে লিখি থওঁ সদ্যহতে তাৰপিছত আমি ক্ৰছ মাল্টিপ্লাই কৰোঁ কি আহিব এ চি ইকুৱেল টু ৰুট থ্ৰী চি ডি এ চি ইকুৱেল টু ৰুট থ্ৰী চি ডি এইটো ধৰা আমি চাৰি লিখিলোঁ ঠিক আছে আৰু তাৰপিছতে আমি কি লিখিলোঁ টেন ছিক্সটি ডিগ্ৰী টেন অফ ছিক্সটি ডিগ্ৰী এইটোতে লিখোঁ টেন অফ ছিক্সটি ডিগ্ৰী ছিক্সটি ডিগ্ৰী আহোঁতে কোনটো ত্ৰিভুজ আহিল আমি কোনটো ত্ৰিভুজ পালোঁ এইটো বি চি ডি গতিকে তাৰ লম্ব কোনটো হ'ব চি ডি চি ডি বাই বি চি বি চি টেন ছিক্সটি ডিগ্ৰী মানে ৰুট থ্ৰী আৰু চি ডি চি ডি চি ডি বাই বি চি গতিকে আমি কি পালোঁ চি ডি ইকুৱেল টু চি ডি ইকুৱেল টু ৰুট থ্ৰী বি চি ঠিক আছে চি ডি ইকুৱেল টু এইটো চাৰি লিখিলোঁ অঁ পাঁচ লিখিলোঁ এইবাৰ নাম্বাৰ ফাইভ ভুল দিয়া মানে ফাইভ আৰু এইটো ফ'ৰ লিখিলোঁ এতিয়া চোৱা এ চি ইকুৱেল টু ৰুট থ্ৰী চি ডি চি ডিৰ জেগাত এইটো বহাই দিব পাৰোঁ পাৰোঁ নহয় দেয়াৰফৰ আমি লিখিলোঁ ফ'ৰ এণ্ড ফাইভৰ পৰা ফ'ৰ এণ্ড ফাইভৰ পৰা কি চৰি ফাইভৰ পৰা আমি কি পালোঁ এইটো মুচি দিওঁ নাতে নহ'লে উপায় নাই আৰু এ চি ইকুৱেল টু ৰুট থ্ৰী চি ডি মানে কি লিখিলোঁ ৰুট থ্ৰী বি চি এইখিনি ঠিক আছে গতিকে আমি কি পালোঁ এ চি মানে কি পাম এ বি প্লাছ বি চি ইকুৱেল টু কি পালোঁ থ্ৰী বি চি পালোঁ থ্ৰী বি চি পালোঁ অ'কে থ্ৰী বি চি পালোঁ আমি এতিয়া আমি এই বি চি কেইটা একলগ কৰোঁ থ্ৰী বি চি মানে ইয়াক সেইফালে লৈ যাওঁ
3BC minus BC equal to কি পালো AB তাহলে আমি কি রিলেশন পালো 2BC সমান AB 2BC সমান AB পালো ওকে দেখা পাইছ সগে তোমালোকে ভালকে আমি কি রিলেশন পালো 2BC equal to AB একদম ইজি একো নাই দুবার করিবা তোমালোকে পারি যাবা আমি এক এটা পালো এক টু কি পালো এক টু এটা পালো দুই তিন চারি আমি চারি পা চারি আৰু পাঁচ পালো পাঁচটো ওপৰত মানে পিছত লিখিছো মই আসলতে ঠিক আছে তেতিয়া হলে আমি কি পালো ৰিলেচনটো পালো আমি 2bc equal to ab 2bc equal to ab ঠিক আছে এবাৰ আমি এটা যে ৰিলেচন লিখিছিলো সেইটো আমি বহাই দিম Relation is the AB by 6, therefore AB by 6 equal to BC by T. Etia ami bohai. Etia AB mane ki palo 2BC. 2BC by 6 equal to BC by T. আগৰ যেটো খুকম গতি গতি কৰাৰ কাৰণে আমাৰ কি পাইছিলো যে ইকুৱেল পাইছিলো আমি দেখিছো স্বাগত কিবা নাম্বাৰটা দি থৈছিলো সেইটো আমি এবিৰ জায়গা 2bc যেটো ৰিলেচন পালো লাষ্টত সেই এই ৰিলেচনটো বহাই দিলো 2bc ইকুৱেল টু ab এই 2bc টো আমি বহাই দিলো সেইটা নাতে এইখিনি মানত লিখিলো মই তেবা এটা লাই নাতিব ইমপ্লাইজ কি লিখিলো ক্ৰছ মাল্টিপ্লাই কৰি দিয়া 2bc into t equal to 6 t into 2bc equal to 6bc the t lage amak t equal to 6bc by 2bc bc bc cancel gol amar এইটো কিমান থাকিল দেয়ার পর আমার কি থাকিল টি ইকুয়াল টু 3 সেকেন্ড সেকেন্ড দিয়া আছে সেকেন্ড এন্ট্রি পালানে বুঝি যে বিসি টু উলাব দিছে সেই সেই পয়েন্টৰ পৰা আমাৰ স্তম্ভৰ পাদবিন্দু লৈকে গাড়ীখনৰ কিমান সময় লাগে নিৰ্ণয় কৰিব দিছে তাৰ মানে বি গাড়ীখনৰ পৰা সি লৈ পাউতে এই স্তম্ভটোৰ পাদবিন্দু পাউতে কিমান সময় লাগে কুদিছে এৰ পৰা গাড়ীখন এৰ পৰা বি লৈ পাওঁতে 6 ছেকেণ্ড লাগিছে বিৰ পৰা সি লৈ পাওঁতে কিমান সময় লাগে কৈছিল আমি ধৰি লৈছিলোঁ 30 ছেকেণ্ড আৰু তাৰপিছত কি কৈছিলোঁ এইটো বেগ সমান এইটো বেগ বুলি কৈছিলোঁ তাৰপিছত আমি 10-30 ডিগ্ৰী 10-60 ডিগ্ৰী ওলাই পেলালোঁ ওলাই পেলাই এটা ৰিলেশ্যন পালোঁ যে এ বি ইকুৱেল টু 2বিচি তাতে এটা বহাই দিলোঁ 2বিচি ওলাই গ'ল ঠিক আছে একদম ইজি দুবাৰ কৰিবা তিনিবাৰ কৰিবা ওলাই যাব আমাৰ লাষ্ট মেথটোলৈ আহিলোঁ লাষ্ট আমাৰ মেথটোলৈ আহিলোঁ আৰু ইয়াৰে ত্ৰিকনমেট্ৰি মই পিছত যেতিয়া মেট্ৰিকৰ কুৱেশ্যন কৰি দিম তেতিয়া তোমালোকক ইয়াৰে যি মেথ আছে আমি কৰি দিম ঠিক আছে আমি 16টো কৰোঁ কিমান টাইমৰ আহি গ'ল বহুত দেৰিয়ে আহি গৈছে ঠিক আছে 16 আমি লাষ্টটো কৰোঁ 16টো এটা স্তম্ভৰ পাদবিন্দুৰ পৰা ধৰা এইখিনিতে এটা স্তম্ভ আছে এইটো এইটো এটা স্তম্ভ এইটো পাদবিন্দু বুলি কয় তলৰ বিন্দুটো পাদবিন্দু স্তম্ভৰ পাদবিন্দুৰ পৰা 4 মিটাৰ 9 মিটাৰ দূৰত্ব 4 মিটাৰ ইয়াৰ পৰা ধৰা এইখিনি লৈ এইটো 4 মিটাৰ আৰু ইয়াৰ পৰা এইখিনিলৈকে ধৰা এইখিনিৰ পৰা এইখিনি লৈ 4 মিটাৰ অকণ ডাঙৰ পৰা আঁকিলোঁ ঠিক আছে অলপ ডাঙৰ পৰা আঁকিলে দেখিবা এইখিনিৰ পৰা এই পইণ্টটোৰ পৰা এইখিনিলৈ ধৰা আমাৰ 4 মিটাৰ অকল 4 লিখি দিওঁ তেতিয়া স্পষ্ট হ'ব 4 এইখিনিৰ পৰা এইখিনিলৈকে এই পইণ্টটোলৈকে আৰু এইখিনিৰ পৰা 9 মিটাৰ কৈছে এই পইণ্টটোৰ পৰা এইখিনিলৈকে 9 তাৰমানে এইখিনিৰ পৰা এইখিনিলৈকে এনেকৈ এইখিনি আমাৰ 9 মিটাৰ বুলি কৈছে 9 মিটাৰ দূৰত্বত একে সৰলৰেখাত থকা দুটা বিন্দুৰ পৰা স্তম্ভটোৰ শীৰ্ষৰ উত্থান কৰোঁ
উঠন কোণ দুটা পূরক কোণ বলি কৈছে পূরক কোণ কাক কয় ধরা এইটো এটা কোণ এইটো এটা কোণ থিটা কই দিল আর এইটো এটা কই দিল পূরক কোণ ঠিক আছে আমি এটা এনেকে লিখো এ বি সি ডি ঠিক আছে পূরক কোণ এতিয়া আমাক কৈছে প্রমাণ করা যে স্তম্ভটোর উচ্চতা সি ডি সমান কিমান লাগে যে প্রমাণ কৰিব লাগে যে ই স্তম্ভ সি ডি সমান কিমান কৈছে ছিক্স মিটাৰ বুলি প্ৰুভ কৰিব দিছে এতিয়া চোৱা আমি যেতিয়া তোমালোকে পূৰক কোণ মানে কাক কয় যে দুটা এংগল যেতিয়া দুটা কোণ যেতিয়া যোগ কৰিবা তেতিয়া 90 ডিগ্ৰী হ'ব লাগিব চাপোজ আমাৰ এইটো যদি ধৰোঁ বুলি লিখিলোঁ ধৰোঁ ডি এ বি কোণ ডি এ চি লিখিলেও কথা নাই ডি এ চি কোণ বা চি এ ডি কোণ চি এ ডি কোণ থিটা বুলি ধৰিলোঁ এতিয়া আমাক কৈছে যে এইটো কোণে পূৰক কোণ এই দুটা কোণ পূৰক কোণ হ'লে দুটা কোণ প্লাছ কৰিলে 90 ডিগ্ৰী আহি পাৰিব তাৰ মানে কি দিয়া আছে যে কি যে চি এ ডি কোণ প্লাছ চি বি ডি কোণ কিমান কৈছে 90 ডিগ্ৰী হ'ব লাগিব বুলি কৈছে পূৰক কোণ বুলি কৈছে চি এ ডি কোণ আমি কিমান ধৰিলোঁ থিটা ধৰিলোঁ ডাঙৰকৈ লিখি দিওঁ থিটা আৰু গতিকে চি বি ডিটো আমি ওলাই পেলাওঁ চি বি ডি ইকুৱেল টু 90 ডিগ্ৰী গতিকে ইয়াৰ পৰা আমাৰ চি বি ডি কিমান ওলাল চি বি ডি ওলাল আমাৰ 90 ডিগ্ৰী মাইনাছ থিটা ওলাল গতিকে এইখিনি কিমান আহিব 90 ডিগ্ৰী মাইনাছ থিটা এই কোণটো 90 ডিগ্ৰী মাইনাছ থিটা ঠিক আছে এতিয়া আমাৰ ওলাই গ'ল এতিয়া আমি টেন থিটা ওলাই দিব পাৰোঁ এতিয়া এইখিনি এতিয়া আমি মুচিয়ে দিব পাৰোঁ টেন থিটা ওলাই দিওঁ কি লিখিম দেয়াৰপৰ টেন থিটা ইকুৱেল টু কি লিখিম চি ডি বাই থিটাৰ অপজিটত এইটো পাৰ্পেণ্ডিকুলাৰ হ'ল চি ডি বাই এ চি চি ডি বাই এ চি কিন্তু চি ডি এ চি কি বুলি কৈছে টেন থিটা ইকুৱেল টু চি ডি আমি নাজানো ওলাব দিছে চি ডি বাই এ চি মানে কিমান হ'ল 9 কৈছে 9 মিটাৰ এৰ পৰা চি লৈ চিৰ পৰা এ লৈ মানে 9 মিটাৰ বুলি কৈছে মিটাৰ নে কি কৈছে মিটাৰেই কৈছে অঁ ঠিক আছে এইটো আহিল আমাৰ 1 আকৌ লিখিবা এন টেন অফ এইটো এইখিনিতে মাতিব অলপ তলত লিখি দিওঁ এন টেন অফ 90 ডিগ্ৰী মাইনাছ থিটা কিমান আহিব এই কোণটো 90 ডিগ্ৰী মাইনাছ থিটা একে আহিব চি ডি বাই বি চি এইবাৰ আহিব বি চি চি ডি বাই বি চি এতিয়া টেন 90 ডিগ্ৰী মাইনাছ থিটা মানে কি কট থিটা চি ডি বাই বি চি কিমান বি চিৰ পৰা বি লৈ কিমান কৈছে 4 কৈছে গতিকে এইটো ক'লোঁ 2 ঠিক আছে একদম একো নাই একদম ইজি এতিয়া আমি 1 আৰু 2 মাল্টিপ্লাই কৰি দিওঁ পূৰণ কৰি দিওঁ কি পাম টেন থিটা ইনটু কট থিটা ইকুৱেল টু চি ডি বাই 9 ইনটু চি ডি বাই 4 গতিকে আমি কি পালোঁ টেন থিটা ইনটু কট থিটা কি 1 আমি সদায় কি জানো আগতে বহুতবাৰ কৰিলোঁ 2ৰ অপজিট 1/2 দুইটা মাল্টিপ্লাই কৰিলে 1 আহিব তেনেকৈ টেন থিটাৰ অপজিট কি টেন থিটাৰ অপজিট কট থিটা আৰু দুইটা মাল্টিপ্লাই কৰিলে 1 আহিব এনেও কৰিব পাৰি টেন থিটা মানে হ'ল তোমাৰ পি বাই বি লম্ব হৰণ ভূমি আৰু কট থিটা মানে ভূমি হৰণ লম্ব দুইটা কাটাকাটি কৰিলে কি থাকিব 1 থাকিব ঠিক আছে
এইখিনি আমাৰ আগতে হৈ গৈছে গতিকে আমি কি লিখিলো 1 = c d square by 36 cross multiply কৰি দিয়া c d square equal to 36 হল এতিয়া আমাৰ c d উলাও c d equal to কি হ'ব root over 36 মানে কি plus minus 6 into zeta ami into eta length bujhai so length ketio minus power gotike ami ki lekhilu cd equal to 6 meter root pramanito hoi gol aji amar ei episode tu ekhinite amar shekh hol ei episode tu amar shekh hol aji etia ami trigonometry shekh hol into trigonometry কিছুমান আৰু মেট্ৰিকত আহা যিবিলাক আমাৰ আছে বা টেষ্ট পেপাৰৰ পৰা মই ফলো কৰিম তোমালোকৰ কাৰণে বনাম মই এপিছত কিন্তু আজি আমি ট্ৰিগনোমেট্ৰি শেষ কৰিছোঁ আৰু নেক্সট লেচন তোমালোকক কি পঢ়ালে তোমালোকে ভাল পাবা তোমালোকে মোক প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি দিবা আৰু মোৰ চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰিবা আৰু বেল আইকনটো তোমালোকে ক্লিক কৰিবা তেতিয়া ন'টিফিকেশ্যন তোমালোকৰ লগত মই কি কৰি আছোঁ গম পাই থাকিবা আৰু লাইক এটা দিবা কিয়নো তোমালোকৰ কাৰণে ইমান কষ্ট কৰিছোঁ তোমালোকেও কৰিছা কষ্ট এতিয়া লাইকটো দিলে ভাল লাগিব আৰু দি দিবা ঠিক আছে আৰু যদি কিবা বেয়া পাইছা তেতিয়াহ'লে কমেণ্ট বক্সত মোক ক'বা যে মেডাম এইটো এনেকুৱা হ'ব লাগিছিল তেনেকুৱা হ'ব তেনেকৈ হ'লে আৰু ভাল লাগিলহেঁতেন যি আছে ক'বলৈ কমেণ্ট বক্সত কমেণ্ট দিবাচোন দিয়াই নাই দেখোন ষ্টুডেণ্টবিলাকে বেলেগে দি আছে ষ্টুডেণ্টে দিয়া নাই গতিকে দিবা আমাৰ আশা কৰি আছোঁ ঠিক আছে থেংক ইউ চ' মাছ চি ইউ এগেইন বহুত সোনকালে লগ পাম তোমালোকক নেক্সট এপিছ'ডত কি পঢ়াম নক'লে মই নিজৰ পৰা পঢ়াই দিম ঠিক আছে অ'কে বাই বাই